কিয় বাতিল হব এপিডিসিএলৰ নিযুক্তি পৰীক্ষা? খুব অখিল গগৈ নিয়াৰিকৈ পৰীক্ষা পাতিব নোৱাৰাটো চৰকাৰৰ দুখ বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গগৈয়ে। নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰি পৰীক্ষাৰ ফলাফল দিব নোৱাৰা বিষয়টোক লজ্জাজনক আখ্যা শিৱসাগৰ সমষ্টিৰ বিধায়কগৰাকীৰ। লাখ লাখ নিবনুৱাই পৰীক্ষাত বহিবলৈ যি মাচুল দিছিল, সময় খৰচ কৰিছিল, সেইখিনি ঘূৰাই দিব পাৰিবনে বুলিও তেওঁ প্ৰশ্ন উত্থাপন কৰে। প্ৰতিটো নিযুক্তি পৰীক্ষাতে বিজেপি চৰকাৰখনে দুৰ্নীতি অনিয়ম সংঘটিত কৰা বুলি অভিযোগ তুলিছে শিৱসাগৰৰ বিধায়কগৰাকীয়ে। আমি পোনপটীয়াকৈ তেওঁৰ প্ৰতিক্ৰিয়া শুনাব বিচাৰিম, ভাষ্য আগবঢ়াম। এপিডিচিএলৰ 1950টা চাকৰিৰ কাৰণে আগতে হোৱা লিখিত পৰীক্ষাৰ সকলো ফলাফল বাতিল কৰা হৈছে। আমি এই কাণ্ডক সম্পূৰ্ণৰূপে গৰিহণা দিছোঁ। যিখন ৰাজ্যত প্ৰায় 30 লাখ নিবনুৱা আছে অসমত এই মুহূৰ্তত, শিক্ষিত অশিক্ষিত প্ৰায় 30 লাখ নিবনুৱা আছে, সেইখন ৰাজ্যত বাৰম্বাৰ এনেকৈ চাকৰিৰ নিযুক্তিৰ কাৰণে ইণ্টাৰভিউ পাতি ফলাফল দিব নোৱাৰা ঘটনাটো অত্যন্ত লজ্জাজনক ঘটনা। গতিকে এই ক্ষেত্ৰত মই এপিডিচিএলৰ যি আমাৰ মন্ত্ৰীৰ বিভাগ, সেই বিভাগক গৰিহণা দিছোঁ আৰু এনেকুৱা বাতিল কৰা কামক আমি নিন্দা কৰিছোঁ। অসমলৈ এক সুখবৰ, লক্ষ্মী